হেল্ল' এভৰিৱান, সকলো চাগে বিহুৰ আয়োজনত বহুত বেছি ব্যস্ত হৈ আছে, নহয়নে বাৰু? আচলতে মোৰো সেয়ে, বিহুৰ আয়োজনত ব্যস্ত হৈ থাকোঁতে মানে ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিবই নহ'ল, এতিয়া আবেলিয়ে হ'লগৈ আৰু, 3:30 বাজিলে ভিডিঅ'টো আৰম্ভ কৰিছোঁহে। অলপমান আমিও আয়োজন কৰিছোঁ বিহুৰ ইটো সিটো, আৰু ইয়াত মানে বিহুৰ পৰিৱেশটো বহুত বেছি ভাল লাগিছে। ওচৰতে মানে কোনোবাই ঢোল বজাই আছে, ঢোলৰ মাত আহি আছে, আৰু ৰাতিপুৱাখিনি সময়ত মানে আমাৰ ওচৰৰ খুৰীদেউহঁতৰ ঘৰত ঢেঁকীৰ শব্দ আহি আছে, তাহাঁতি পিঠা খুন্দিছে, কাৰণ যিটো তিলপিঠাৰ কাৰণেতো ঢেঁকীত খুন্দা পিঠাটো বেছি ভাল হয়, সেইকাৰণে সকলোৱে ঢেঁকীতে খুন্দিছে। আৰু আমিও কিবাকিবি সৰু সুৰাকৈ বিহুৰ আয়োজন কৰিছোঁ, তাকে ভাবিলোঁ ব্যস্ততাৰ মাজত অকণমান সময় উলিয়াই আপোনালোকক বিহুৰ শুভেচ্ছাটো জনাই দিওঁ। আৰু ইমান ভাল লাগিছে ইয়াত, মানে সঁচাকৈ আমি তাত থকাহেঁতেন চাগে বহুত বেছি মিছ কৰিলোহেঁতেন বিহু। এই সময়খিনি এনেকৈ ঘৰৰ মানুহৰ লগত এইটো পৰিৱেশত বহুত বেছি ভাল লাগে। খালি এইফালে দেখিছে পথাৰ একেবাৰে শুকান হৈ গ'ল, মানে এইকেইদিন ৰ'দত মানে যিখিনি পানী জমা হৈছিলে সকলোখিনি শুকাই গ'ল। এতিয়া কাইলৈ গৰু বিহু, কেনেকৈ গৰু গা ধুৱাব তাকে চিন্তা কৰিছে সকলোৱে, আৰু টিঙতে গা ধুৱাব লাগিব তেনেকুৱাই হয়। আৰু দেখিছে পথাৰখন শুকান হৈ গ'ল একেবাৰে, আৰু মই আহিছোঁ এইফালে কাপোৰ আছে, কাপোৰ নিবৰ কাৰণে। আৰু আহক তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ, যিমান পাৰোঁ দেখুৱাই থাকিম বাৰু। এয়া প্ৰথমতে দেখাইছোঁ শাহুমাই সান্দহৰ কাৰণে বৰা যিখিনি চাউল সেইখিনি ভাজি আছে, মানে কড়াই বনাই আছে, তাৰপিছত ঘৰতে সান্দহ ৰেডি হ'ব। আৰু আমি সেই একে সময়তে বনালোঁ এইখিনি নাৰিকলৰ লাড়ু, নাৰিকল আৰু চুজি মিক্স কৰি বনালোঁ মই, আৰু সহায় কৰি দিলে বাৰু মোকো ভতিজা এজনীয়ে। আৰু তাৰপাছতে এইখিনি হোৱাৰ পাছতে আমি বনাবলৈ ল'লোঁ, মানে মই বনাইছোঁ এয়া নিমখ দিয়া তেলপিঠা, তাৰপিছত অকণমান গুড় দিয়া তেলপিঠাও বনাম। আৰু পিছদিনাখনে আহি গ'ল গৰু বিহু, এয়া ৰাতিপুৱাই সকলো আহিছে নিজৰ নিজৰ গৰু আৰু গৰু পোৱালিবোৰ লৈ, আৰু আমাৰ ঘৰতো ৰেডি কৰিছে সকলোৱে, এইবোৰ চাক কাটি ৰাখিছে গৰুক লাও খা বেঙেনা খা কৰিবৰ কাৰণে। আৰু এইফালে গৈছে আমাৰ বাচ্চা পাৰ্টি, পাহী কুকি দিখু সকলোখিনি গৈছে, আৰু ইমান ধুনীয়া হৈ আছে, চাওকচোন এইফালে বেলিটো ওলাইছে ৰঙাকৈ, অলপ অলপ কুঁৱলীৰ নিচিনা হৈ আছে। আৰু অলপ অলপ বৰষুণ আহিছিলে ৰাতি, সেইকাৰণে অকণমান পথাৰত বোকাও দেখা গৈছে, আৰু সকলোখিনি মানুহে নিজৰ নিজৰ গৰুবোৰ উলিয়াই আনিছে, আৰু সকলোৱে আৰম্ভ কৰিব এতিয়া গৰু গা ধোৱা। নমস্কাৰ সকলোকে, আজি বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ, আজি গৰু বিহু আৰু আপোনালোকৰ নতুন বছৰটো শুভ হওক মই তাৰে কামনা কৰিলোঁ। আপোনালোকৰ মনৰ আশাবোৰ পূৰণ হওক, মনে ভাবি থকা সকলোবোৰ কাম সম্পূৰ্ণ হওক তাৰে কামনা কৰিলোঁ। আৰু আমিও মাত্ৰ এতিয়া মাহ হালধিৰে গা পা ধুই ৰেডি হৈছোঁ বিহু আৰম্ভ কৰিবৰ কাৰণে, নতুন বছৰটো আদৰিবৰ কাৰণে। আৰু ৰাতিপুৱাই গৰু গা ধোৱা হ'ল, পাহিও গৈছিলে চাবলৈ, ফাৰ্ষ্ট টাইম নহয়, সৰুতে চাইছিলে তাই, কিন্তু মেবি তাইৰ মনত নাই, কিন্তু এইবাৰ মনত থকাৰ মানে চান্সেছ আছে। আৰু আকৌ এবাৰ সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ, আৰু আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে কণী যুঁজ আৰম্ভ হৈ গৈছে, পাহি কুকি সকলোখিনিয়ে মানে এতিয়া আমি গা পা ধুই আজৰি হ'লোঁ, তাৰপাছতে ইহঁতৰ মানে কম্পিটিশ্যন হৈ গৈছে আৰু কোনে কাক হৰুৱাব, কোনে কেইটা কণী জিকিব আজি, তাকে। ঘৰত আমি মা দেউতাক সেৱা সৎকাৰ কৰিলোঁ, আৰু তাৰপাছতে এয়া যিবোৰ শাক আছিলে, মিক্স শাক মানে লাও বেঙেনা তিতাকেৰা, সেই সকলোখিনি বেতগাজৰ সৈতে আৰু আমৰলি টোপ দি এইখিনি এখন ভাজি বনোৱা হ'ব, এখন মানে ট্ৰেডিশ্যনেলি খোৱা হয় আৰু বহুত বেমাৰৰ কাৰণে ভাল বুলি কয় সকলোৱে। আৰু তাৰপিছতে আৰু আছিলে ইয়াৰ লগতে এইখিনি আমৰলি টোপ ভজা শুকানকৈ অকল পিঁয়াজ আৰু জলকীয়াৰ লগত, এইটোতো অল টাইম ফেভৰেট। আৰু তাৰপিছত এইখিনি আছিলে সান্দহৰ লগত গাহৰি মাংস, এইটো মানে গৰু বিহু দিনাখন আমাৰ ঘৰত খোৱা হয়। আৰু তাৰপিছতে আমি ওলাইছোঁ এতিয়া বৰমাৰ ঘৰলৈ তেওঁলোকক সেৱা এটা কৰিবৰ কাৰণে বিহুৰ দিনত ডাঙৰজনক, আৰু গৈ পাই দেখিলোঁ এয়া চাওক ইমান ধুনীয়াকৈ তগৰ ফুল ফুলি আছে, আৰু পাহিয়ে ফুল ছিঙিছে এয়া, কিন্তু গছজোপা দেখি মানে দেখাৰ লগে লগে ইয়াৰ গোন্ধটো এতিয়াও মোৰ নাকত ভাহি আহে।
আৰু গধুলিকে বনাইছোঁ মই এয়া গৰুৰ কাৰণে স্পেচিয়েল পিঠা, অলপ বেছিকৈ নিমখ দি যিহেতু আজি গৰু বিহু তেওঁলোকক খুৱাব লাগিব। আৰু আমাৰ এয়া হুঁচৰি হুঁচৰি নহয় জেং বিহু দল ৰেডি হৈছে। আৰু আপোনালোকে বাৰু এখন চিনাকি মুখ দেখা পাইছেনে? হয়, আমাৰ পাহিও ৰেডি হৈছে জেং বিহু মাৰিবৰ কাৰণে সকলোৰে লগত, আৰু তাইও গৈছে ফূৰ্তি কৰিবৰ কাৰণে। কিন্তু বহুত বেছি গৰম হৈছিলে, তাই বহুত বেছি নোৱাৰিলে মানে গোটেই কেইঘৰ কৰিবৰ কাৰণে, বা তিনিঘৰমান তাই বিহু মাৰিলে আৰু শেষত জেং বিহুৰ দলটো আহি পালেহি আমাৰ ঘৰ। আৰু তেওঁলোকে বাৰু কেনেকুৱা পাৰফৰ্মেঞ্চ কৰে, বহুত ধুনীয়া কৰিছিলে সকলোৱে। প্ৰেক্টিচ বহুত কম কৰিছে কিন্তু সকলোৱে বহুত ধুনীয়া কৰিলে, মই দেখাম বাৰু আপোনালোকক। আহি পোৱাৰ লগে লগে সকলোকেইজনী নাচনীকে মই এয়া ঠাণ্ডা পানী আৰু বিহুৰ পিঠা লাৰু সকলোখিনি খাবলৈ দিলোঁ। আৰু ইয়াক পাহিৰ খোপাত দেখিছেনে, সঁচাকৈ এপাহ ফুল লগাই দিছে বৰ্তাকে নিজৰ গছৰ পৰা ছিঙি। কাৰণ যিহেতু নাচনীবোৰে বহুত ৰাতিপুৱাৰ পৰা মানে ৰাতিপুৱা 10টামানৰ পৰা তেওঁলোকে নাচিব ষ্টাৰ্ট কৰিছিলে আৰু বহুত গৰম পৰিছিলে, সেইকাৰণে বোলো প্ৰথমতে সকলো চবে খাই লোৱা, তাৰপিছতে নাচ আৰম্ভ কৰিবা। এয়া তেওঁলোকৰ নাচটো, অকণমান আপোনালোকে এনজয় কৰক। আৰু প্ৰথম বহাগৰ দিনাখনেই আহিলে আমাৰ ঘৰলৈ এয়া হুঁচৰিৰ এটা দল। শিশু হুঁচৰি হয় বাৰু, কিন্তু হ'লেও বহুত ভাল লাগিলে তেওঁলোকৰ হুঁচৰি চাই আৰু তেওঁলোকৰ আশীৰ্বাদ লৈ। প্ৰথম বহাগৰ দিনাখনেই আমাৰ ওচৰৰ দদাইদেউ ঘৰলৈ যোৱা হৈছিলে আবেলি সময়ত, আৰু তেওঁলোকে ভাত খাবলৈ জোৰ কৰাত এই অলপ ভাত খোৱা হ'ল। আৰু তাৰপিছতে এয়া সকলোখিনি বহিয়াত খাবলৈ বহিছে। আমাৰ পালটো এতিয়ালৈকে অহা নাই, প্ৰথমতে ল'ৰা ছোৱালীবোৰক দি লোৱা হৈছে। আৰু তাৰ দ্বিতীয় বহাগৰ দিনাখনে আমি গ'লোঁ আমাৰ ওচৰতে থাকে এপাদৌৰ ঘৰলৈ, মানে মোৰ শহুৰ দেউতাৰ বাইক হয়। আৰু তাতে গৈ আমি বহুত ফূৰ্তি কৰিলোঁ। এপাদৌ বহুত হাঁহিমুখীয়া হয়, বহুত ফূৰ্তিবাজ হয়, সেইকাৰণে বহুত বেছি ভাল লাগে আমাৰ তেওঁ ঘৰলৈ গৈ তেওঁক লগ কৰি। আৰু তাতে গৈ এয়া পাহিয়ে পেঁপা লৈ বজোৱা ষ্টাৰ্ট কৰিলে, কাৰণ তেওঁলোকৰ ঘৰত মানে এইবোৰ বহুত কালচাৰেল বস্তুবোৰ আছে, তেওঁলোক নিজে বজায়। আৰু শেষত মানুহজনেও ষ্টাৰ্ট কৰিলে, তেওঁ অলপমান চেষ্টা কৰি চালে। বহাগৰ বিহুটি আৰু নতুন বৰ্ষ বুলি কিছু সময় মানে প্ৰথম দিনকেইটা আমি এনেদৰে কটালোঁ। আৰু কিছু কিছু সংখ্যক মানে মই ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ, সকলোখিনিতো বাৰু নোৱাৰিলোঁ, যিমান পাৰোঁ সিমান ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকলৈ আগবঢ়ালোঁ। কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব। আৰু আশা কৰিছোঁ আপোনালোকৰো বহাগৰ বিহুৰ দিনকেইটা বহুত ভালে কুশলে গ'ল বুলি। আকৌ এবাৰ শেষত সকলোলৈকে বহাগ বিহুৰ আৰু নতুন বছৰৰ বহুত বহুত শুভকামনা জনালোঁ। আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ। আকৌ এটা নতুন দিনত আহিম এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফূৰ্তিৰে থাকক। এতিয়া লৈছোঁ বিদায়, নমস্কাৰ।